কিশোৰৰ মাধ্যম আন্দোলনৰ প্ৰথমগৰাকী বীৰ শ্বহীদ মঙ্গলদৈৰ কিশোৰ ছাত্ৰ মোজামিল হকে প্ৰাণাহুতি দিয়া 6 অক্টোবৰৰ দিনটো সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে 2008 বৰ্ষৰ পৰা আন আন জাতীয় দল সংগঠনৰ সৈতে লগ লাগি অসম মাতৃভাষা দিৱস হিচাপে পালন কৰি আহিছোঁ। আৰু যোৱাবেলি 2023 বৰ্ষত আছিলে ষষ্ঠদশ উদযাপন। এই ষষ্ঠদশ উদযাপনৰ বেলিকা আমি ইয়াৰ মাত্ৰা অলপমান বঢ়াই জাতীয় 20গৰাকীৰ স্মৃতি যুগমীয়া কৰিবৰ কাৰণে প্ৰথমবাৰৰ কাৰণে মাতৃভাষা বঁটা প্ৰৱৰ্তন কৰোঁ। আৰু এই মাতৃভাষা বঁটা সেইবুলি আমি প্ৰদান কৰিছিলোঁ অসমীয়া সাহিত্যবৰ এগৰাকী কাণ্ডাৰী, অসম সাহিত্যৰ প্ৰাক্তন সভাপতি, অসমীয়া মানুহৰ ইতিহাসৰ দৰে গ্ৰন্থৰ স্ৰষ্টা ডক্টৰ নগেন শইকীয়া মহাশয়ক। আৰু এইবাৰ হৈছে সপ্তদশ উদযাপন। আমি এইবাৰ আমি ব্যাপকভাৱে সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় কাৰ্যসূচী হিচাপে মাতৃভাষা দিৱস আমি দুদিনীয়া কাৰ্যসূচীৰে পালন কৰিবলৈ লৈছোঁ 5 আৰু 6 অক্টোবৰত। 5 অক্টোবৰত আছে গছপুলি ৰোপণ আৰু চিত্ৰাংকন প্ৰতিযোগিতা। 6 অক্টোবৰত দিনজোৰা কাৰ্যসূচী আছে। দিনজোৰা কাৰ্যসূচীৰ ভিতৰত ৰাতিপুৱা পতাকা উত্তোলন, শ্বহীদ তৰ্পণ, শ্ৰদ্ধাঞ্জলি অনুষ্ঠান, সৰ্বধৰ্ম প্ৰাৰ্থনা আৰু 1 বজাত ডক্টৰ পৰমানন্দ ৰাজবংশী চিপাজাৰ বিধায়ক তথা অসম সাহিত্যৰ প্ৰাক্তন সভাপতি আৰু উদযাপন সমিতিৰ সভাপতি তেখেতৰ সভাপতিত্বত অনুষ্ঠিত হ'ব মুকলি আৰু বঁটা বিতৰণী অনুষ্ঠান, বঁটা প্ৰদান অনুষ্ঠান। এইবাৰ আপোনালোকে জানি সুখ পাব যে অসমীয়া সাহিত্যৰ এগৰাকী কাণ্ডাৰী যাক কথাশিল্পীৰূপে মানুহে জানে, একেলগে যি গল্পকাৰ, যি কবি, যি গীতিকাৰ, ঔপন্যাসিক ইমৰাণ শ্বাহ ডাঙৰীয়াক আমি এইবাৰ 2024 চনৰ মাতৃভাষা বঁটা প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। 91 বৰ্ষীয় এগৰাকী মহিৰুহক এই বঁটা প্ৰদান কৰিবলৈ পাই আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদ ধন্য হৈছোঁ, কিয়নো তেখেতে এই বয়সতো এতিয়াও কাপ ধৰি আছে আৰু এতিয়াও তেওঁ অনৰ্গল সৃষ্টি কৰি আছে। শতাধিক গ্ৰন্থ তেওঁ ৰচনা কৰিছে আৰু অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছে। আমি প্ৰতীকী অৰ্থত তেখেতক 6 অক্টোবৰৰ দিনা ইয়াত আনুষ্ঠানিকভাৱে বঁটা প্ৰদান কৰিম, যদিও পৰৱৰ্তী সময়ত তেখেতৰ শিৱসাগৰৰ ঠাই আলিত থকা বাসভৱনলৈ গৈ এই বঁটা আমি ঠাই আলিত অৰুণোদয় সাহিত্য আমাৰ সহযোগাই প্ৰদান কৰাৰ ব্যৱস্থা কৰিছোঁ। উল্লেখযোগ্য যে সেইদিনাই যিদিনা 6 অক্টোবৰৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত হ'ব সাংসদ দিলীপ শইকীয়া আৰু এগৰাকী খ্যাতনামা চিকিৎসক, অসমত জন্ম নিয়ন্ত্ৰণৰ বিষয়ক বিশেষভাৱে অৱপ্ৰকৃত কৰি সফল হোৱা পদ্মশ্ৰী বঁটাৰে সন্মানিত ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া আৰু অন্যান্য আন আন বিশিষ্ট লোকসকল। নমস্কাৰ, মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব 1 আগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন, জুবিনৰ গানে কি আনে।